লাগিছে 582 পাইছি মই আৰু বহুত কষ্ট কৰি পিনি 582 পাইছি এইটোৱে ল'ৰাটো ভালে হৈছে ভাল পাইছোঁ শিক্ষা ধৰণে ভাল ভাল পাইছোঁ আৰু এতিয়া আৰু মোৰ ল'ৰাটো ভালে ভালে শিক্ষা ভাল হৈছে কি কৰে আপোনালোকে কি কৰে হাজিৰা কামলা কৰোঁ এইটো আৰু ল'ৰাটো ভালে ভালে পঢ়াইছোঁ কষ্ট কৰি কষ্ট কৰি খেতি বাতি নাই আমাৰ হয় তেখেতৰ ঘৰৰ আমি কুমাৰীগাটাতে হয় গতিকে মোৰ বহুত ওচৰৰ পৰা মই তেখেতৰ পৰিয়ালক জানো ঘৰৰ অৱস্থা বহুত ভাল নহয় দিন হাজিৰা কৰিলে খাব নাপায় গতিকে তেনেকুৱা পৰিয়ালৰ এজন 97% পোৱাটো সহজ কথা নহয় গতিকে মই তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ লগতে তেখেতৰ যি পঢ়া শুনাৰ যিখিনি খৰচ পাতি আছে মই আগন্তুক দিনবোৰ চাই যোৱাৰ কাৰণে মই প্ৰতিশ্ৰুতি দিছোঁ।